নমস্কাৰ, মই হেৱালী দাস। প্ৰিয় দৰ্শক, আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ নতুন এটি ভিডিঅ'লৈ। আজিৰ ভিডিঅ'টোত দেখিবলৈ পাব আপোনালোকে চণ্ডিকা দেৱালয়ৰ কিছু দৃশ্যাংশ। চণ্ডিকা দেৱালয় গুৱাহাটীৰ পৰা পশ্চিম দিশে ছয়গাঁৱত অৱস্থিত। চণ্ডিকা দেৱালয় পৃথিৱীৰ 52টা শক্তিপীঠৰ ভিতৰত এটা অন্যতম শক্তিপীঠ। ইয়াত সতীৰ মুখমণ্ডল পৰি চণ্ডিকা দেৱালয়ৰ উৎপত্তি হোৱা বুলি মানুহে বিশ্বাস কৰে। আৰু মানুহে বিশ্বাস কৰে ইয়াতে শুদ্ধ মনেৰে মাক সেৱা আৰাধনা কৰিলে যি মনেৰে কামনা কৰে, যি মনোকামনা কৰে, সেইবোৰ পূৰণ হয় বুলি বিশ্বাস কৰে। আৰু আৰু আন এটা প্ৰবাদ আছে, চণ্ড সদাগৰে মা ভগৱতীক যেতিয়া পূজা কৰিবলৈ কৈলাশৰ পৰা নমাই আনিছিল, সেইখিনি ঠাইতে থৈ চণ্ড সদাগৰে ভাগৰ লগাত তাত থৈছিল আৰু তাতেই চণ্ডিকা মা ৰৈ গৈছিল। আৰু সেইটোৰ পৰাই চণ্ডিকা দেৱী দেৱালয়ৰ উৎপত্তি হোৱা বুলি বহুতে বিশ্বাস কৰে। ধন্যবাদ আপোনালোকৰ বহুমূলীয়া সময় আমাক দিয়াৰ বাবে। ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব। আৰু আকৌ আহিম নতুন এটি ভিডিঅ'লৈ। তেতিয়ালৈ আপোনালোকৰ পৰা বিদায় মাগিছোঁ।